আমি যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈৰ নেতৃত্বত আজি মামা সমষ্টিত মৰাণৰ ৰাধাকৃষ্ণ মন্দিৰৰ পৰা অনুষ্ঠানটো আৰম্ভ কৰি পদযাত্ৰা আৰম্ভ কৰি আমি আজি এই বৰ্তমান তিনিআলি আমি ইয়াতে উপস্থিত হৈছোহি। আমি ইয়াত এখনি পৰসভা আমি অনুষ্ঠিত হ'ব আৰু এই পৰসভাত মৰাণসভা পঞ্চায়তৰ সকলো পঞ্চায়ত প্ৰেচিডেণ্ট কাউন্সিলৰ ৱাৰ্ড মেম্বাৰ বুথ সভাপতিকে আদি কৰি সকলো দলীয় সদস্য আৰু ৰাইজ স্থানীয় ৰাইজ যিসকল ব্যক্তি দেশক ভাল পায় ভাৰতক ভাল পায় মহাত্মা গান্ধী প্ৰেমী সকলো ৰাইজ ইয়াত উপস্থিত আছে। এটাসকলৰ উপস্থিতিত এই যাত্ৰাৰ লক্ষ্য উদ্দেশ্য সম্পৰ্কে আমাৰ সাংসদ মাননীয় তপন কুমাৰ গগৈয়ে দুআষাৰ ৰাখিব। আমি তাৰ তেখেতে বক্তব্য ৰখাৰ পাছতেই আমি ইয়াৰ পৰা পদযাত্ৰাই গৈ কসুমাৰী চাৰিআলিতে আমাৰ এই যাত্ৰা সমাপ্তি আজি দিনটোৰ বাবে সমাপ্তি ঘটিব। গতিকেলৈ আমাৰ সাংসদ তপন কুমাৰ গগৈ জানো ইয়াত এই যাত্ৰাৰ উদ্দেশ্যে ৰাইজক সজাগতা আনিবৰ কাৰণে বক্তব্য ৰাখিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ধন্যবাদ। আজি সংকল্প যাত্ৰাৰ চলি থকা অৱস্থাত এই পথাৰসভাত উপস্থিত থকা মৰাণৰ সমষ্টিৰ সকলে বিধায়ক যোগেন মোহন ডাঙৰীয়া, আমাৰ এই সংকল্প যাত্ৰাৰ দায়িত্বত থকা যোৰহাট লোকসভা সমষ্টিৰ সহবিস্তাৰক কলাপ্ৰৱণ শইকীয়া ডাঙৰীয়া, আমাৰ মণ্ডলৰ সন্মানীয় বিষয়বীয়াসকল, জিলাৰ বিষয়বীয়াসকল, বিভিন্ন বুথৰ সন্মানীয় বিষয়বীয়াসকল, বিভিন্ন মৰ্চাৰ বিষয়বীয়াসকল আৰু সন্মানীয় ৰাইজ, আজি এই সংকল্প যাত্ৰাত অংশগ্ৰহণ কৰাৰ বাবে মই আপোনালোকক হদুতলৈ গৈ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। আৰু আধা হৈছোঁ আমি আৰু আধা এতিয়াও বাকী আছে। ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আগ্ৰহ প্ৰকাশ কৰিছিল যে বাপুৰ আদৰ্শেৰে আমি সমাজখন গঢ়িব লাগিব, ভাৰতবৰ্ষখন আগবঢ়াই লৈ যাব লাগিব। সেইকাৰণে গান্ধীজীৰ 150 বছৰ হৈছে, যি জন্ম জয়ন্তী চলি আছে, এই জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সমগ্ৰ ভাৰতবৰ্ষক ক্লিন কৰিবৰ কাৰণে স্বচ্ছতা অভিযান আৰম্ভ কৰিছে, প্লাষ্টিক বৰ্জনৰ দৰে কাৰ্যসূচী আৰম্ভ কৰিছে। আমি বাপুৰ সেই আদৰ্শ, বাপুৰ সেই সপোন বাস্তৱ ৰূপায়ণ কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিবিলাক আঁচনি দিছে, এই আঁচনিবিলাক যাতে ৰাইজে ৰূপায়ণ কৰিব পাৰে, ৰাইজৰ মাজত সজাগতা বৃদ্ধি হয়, তাৰ বাবে নিশ্চয় আমি প্ৰত্যেকেই প্ৰচেষ্টা হাতত ল'ব লাগিব। আৰু এই 150 বছৰীয়া জন্ম জয়ন্তীত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বিচাৰিছিল যে প্ৰতিগৰাকী সাংসদে নিজৰ নিজৰ সংসদীয় এলেকাত 150 কিলোমিটাৰ প্ৰতি সংকল্প যাত্ৰা কৰি ৰাইজক যাতে সজাগতা কৰিব পাৰে, ৰাইজৰ মাজত সজাগতা আনিব পাৰে, ৰাইজক এই সম্পৰ্কত যাতে সজাগ কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব দিব লাগে। আৰু মাহমৰা সমষ্টিত আজি আমি 15 কিলোমিটাৰ ৰাস্তা খোজকাঢ়িবৰ কাৰণে এখন সংকল্প যাত্ৰা কৰিবৰ কাৰণে সিদ্ধান্ত ল'লোঁ। আপোনালোক প্ৰত্যেকেই আহি ইয়াত সহযোগিতা আগবঢ়াইছে। মোৰ বিশ্বাস যে ইয়াৰ পৰা গাঁৱলৈ যোৱাৰ পিছত, ঘৰলৈ যোৱাৰ পিছত আমি ৰাইজৰ মাজলৈ বাৰ্তাবিলাক লৈ যাব পাৰিম, এইটোৱে হৈছে আমাৰ মূল উদ্দেশ্য। আৰু এই বাৰ্তা লৈ যোৱাৰ পিছত প্ৰধানমন্ত্ৰীয়ে যি সপোন দেখিছে গান্ধীজীৰ আদৰ্শক লৈ, গান্ধীজীৰ যি সপোন আছে পাছত ৰূপায়িত কৰিবৰ কাৰণে এই সপোন যাতে বাস্তৱত আমি ৰূপায়ণ কৰিব পাৰোঁ তাৰ বাবে এই প্ৰয়াস আমি অব্যাহত ৰাখিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ। আৰু মই এইখিনিকে কৈ মোৰ বক্তব্য ইমানকে সামৰণি মাৰিছোঁ। ধন্যবাদ। আমাৰ সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়াই মহাত্মা গান্ধীৰ আদৰ্শৰে তেখেতে